নমস্কাৰ সকলোকে স্বাগতম জনাই আৰম্ভ কৰিবলৈ লৈছে আজিৰ উন্নতি ভিডিঅ'। স্বাগত মটৰচৰ আছোঁ মই বৰ্তমান আপোনালোকৰ ফাৰ্ষ্ট চইচ মহিন্দ্ৰা ফাৰ্ষ্ট চইচৰ স্বাগত মটৰচৰ আছোঁ। আৰু আজিৰ এইটো ভিডিঅ'ত মই এখন ইডিশ্যন বুলি ক'ব পাৰি, এটা ইডিশ্যন আপোনালোকে চাগে গম পাইছে, ক্লাইম্বাৰটো দেখি গম পাইছে। ক্লাইম্বাৰ ইডিশ্যন কিহত অহা আছিল, আহিছিল আপোনালোকৰ ৰেনুৱেল্ট কুইডত অহা আছিল ক্লাইম্বাৰ এটা ইডিশ্যন। আমাৰ অৰেঞ্জ অৰেঞ্জ মাজত আপোনালোকৰ সেই দিয়া আছিল। তাৰ ক্লাইম্বাৰখনতনো কি কি আছিল বলকচোন চাওঁ। ইয়াৰ যদি লেন্থৰ কথা ক'বলৈ যাওঁ, 3731 মিলিমিটাৰ ইয়াৰ সম্পূৰ্ণ লেন্থ, 1579 মিলিমিটাৰ ইয়াৰ উইথ, 1490 মিলিমিটাৰ ইয়াৰ হাইট, আৰু 280 লিটাৰ ইয়াৰ বুট স্পেচ, 184 মিলিমিটাৰ গ্ৰাউণ্ড ক্লিয়াৰেন্সৰ সৈতে, সেই 5 ডোৰ কেপাচিটিৰ সৈতে ই আহে। যদি চাবলৈ যাওঁ প্ৰথমতে এনেকুৱা ধৰণৰ আপোনালোকৰ কি আহে, লক আৰু আনলক, ৰিফ্লেক্টৰ বেছ, হেলোজেন হেডলেম্প, লগত আপোনালোকৰ টাৰ্ণ ইণ্ডিকেটৰ আহে। ইয়াত যদি চাবলৈ যাওঁ হেলোজেন আপোনালোকৰ ফগ লেম্প আহে, লগতে আপোনালোকৰ মাজত ৰেনুৰ লগো আৰু এনেকুৱা ধৰণৰ আপোনালোকৰ গোল গোল পেটাৰ্ণৰ আপোনালোকৰ গ্ৰিল আহে। তলত যদি চাবলৈ যাওঁ স্কিপ প্লেট, আৰু মাজত তিনিটা আপোনালোকৰ ডিজাইনত যি কি বুলি কয় কমলা ৰং অৰ্থাৎ অৰেঞ্জ, অৰ্থাৎ ক্লাইম্বাৰৰ এটা মানে চিগনেচাৰ বুলি ক'ব লাগিব, অৰেঞ্জ টাইপ অৰেঞ্জ কালাৰৰ আপোনাৰ মানে কি দিয়া আছে। আৰু ইয়াত যদি চাবলৈ যাওঁ এডালে আপোনালোকৰ যি মানে ৱাইপাৰ আৰু ৱাছাৰ এটাই দিয়া আছে, লগত আপোনালোকৰ বডি ক্লাইডিং দিয়া আছে চাৰিওফালে। বডি ক্লাইডিঙত টান ইণ্ডিকেটৰ দিয়া আছে, লগতে অৰেঞ্জ কালাৰতে আপোনালোকৰ ৱাৰ ভি এম দিয়া আছে। এনেকুৱা ধৰণৰ ইয়াত ক্লাইম্বাৰৰ আপোনালোকৰ ব্ৰেণ্ডিং দিয়া আছে, লগতে ব্লেক ডাউট আপোনালোকৰ ডোৰ অপেনাৰ দিয়া আছে। আৰ এক্স টি মডেলত অহা আছিল আপোনালোকৰ ক্লাইম্বাৰ, যিটো সেই আৰ এক্স টি মডেলত অহা আছিল। ইয়াতো আপোনালোকৰ ৰুফ ৰেইলতো আপোনালোকৰ যি অৰেঞ্জ আছে, অৰেঞ্জ আপোনালোকৰ থিমটো দিয়া আছে। এইপিনে যদি চাবলৈ যায় এইপিনে আপোনালোকৰ যি কি বুলি কয় স্পইলাৰ, স্পইলাৰতো আপোনালোকৰ স্পইলাৰত একো নাই, স্পইলাৰ দিয়া আছে। আৰু ইয়াত দিয়া আছে আপোনালোকৰ হাইমন ষ্টপ লেম্প, ডিফগা চিফগাৰ কোনো একো দিয়া নাই। ইয়াত যদি চাবলৈ যায় ইয়াত আহে আপোনালোকৰ সম্পূৰ্ণ তেল লেম্প, হেলোজেন ইউনিটৰ তেল লেম্প আহে, ৰেনুৱেল্টৰ বেজিং, কুইডৰ ব্ৰেণ্ডিং, ৰেনুৱেল্টৰ ব্ৰেণ্ডিং, ইয়াত আপোনালোকৰ ক্লাইম্বাৰৰ ব্ৰেণ্ডিং দিয়া আহে। ইয়াত যদি চাবলৈ যায় কোনো ধৰণৰ আপোনালোকৰ পাৰ্কিং চেন্সৰ দিয়া নাই, 2017ৰ গাড়ী যিহেতু ইয়াত কোনো ধৰণৰ আপোনালোকৰ পাৰ্কিং চেন্সৰ অহা নাছিল। ইয়াত যদি চাই আপোনালোকৰ পাৰ্চেল ট্ৰি আহে ক্লাইম্বাৰ বুলি, ইয়াত আপোনালোকৰ চব গোটেইখিনি ক্লাইম্বাৰ হিচাপতে আহে, ইয়াত আপোনালোকৰ এনেকুৱা ধৰণৰ চিষ্টেমত দিয়া আছে। এতিয়া যদি আমি ইয়াৰ ভিতৰত প্ৰৱেশ কৰিব লাগে, ভিতৰতো আপোনালোকৰ ছেইম যিটো পেটাৰ্ণ আপোনালোকৰ অৰেঞ্জ পেটাৰ্ণটো ছেইম আপোনালোকৰ মেইনটেইন কৰা হৈছে। ইয়াত যদি চাবলৈ যায় ইয়াৰ আপোনালোকৰ ব্লেক এণ্ড অৰেঞ্জ থিমত দিয়া আছে, ইয়াৰ আপোনালোকৰ বটল হোল্ডাৰ দিয়া আছে, ইয়াৰ আপোনালোকৰ যি লক আনলকৰ কাৰণে গোটেই চিষ্টেমটো দিয়া আছে। এতিয়া যদি ইয়াত চাবলৈ যাওঁ ইয়াত এ চি ভেণ্টৰ আপোনালোকৰ যি অৰেঞ্জ আছে, অৰেঞ্জ ষ্ট্ৰিচিং দিয়া আছে, ইয়াতো আপোনালোকৰ অৰেঞ্জ ষ্ট্ৰিচিং দিয়া আছে। এনেকুৱা ধৰণৰ গোটেই চিষ্টেম, গোটেই চাৰিওফালে আপোনালোকৰ অৰেঞ্জ অৰেঞ্জ, এইখিনি আপোনালোকৰ ফেব্ৰিক চিট, ফেব্ৰিক চিটত আপোনালোকৰ অৰেঞ্জে দিয়া আছে। ইয়াত যদি চাবলৈ যায় ইয়াৰ আপোনালোকৰ হেণ্ড ব্ৰেক, ইয়াৰ আপোনালোকৰ 5 স্পীড মেনুৱেল ট্ৰান্সমিশ্যন, ইয়াতো অৰেঞ্জ দিয়া আছে। চাৰিওফালে মুঠতে কমলা কমলা কৰি পেলাইছে। ইয়াত যদি চাই ইয়াত আপোনালোকৰ যি পাৱাৰ আউটলেট, পাৱাৰ আউটলেট দিয়া আছে। এইপিনে যদি চাবলৈ যায় এইপিনে আপোনালোকৰ হেজাৰ্ড লেম্পৰ বটন, আৰু প্ৰথমতে গাড়ীখন অন কৰি লওঁ। ইয়াত যদি চাবলৈ যাওঁ ইয়াত হেজাৰ্ড লেম্পৰ বটন দিয়া আছে, লগতে ইয়াত আপোনালোকৰ পাৱাৰ উইণ্ডৰ বটন দিয়া আছে, ইয়াত আপোনালোকৰ লকৰ বটন দিয়া আছে। ইয়াত যদি চাবলৈ যাওঁ ইয়াত আপোনালোকৰ সম্পূৰ্ণ 6 ইঞ্চিৰ আপোনালোকৰ ইনফোটেইনমেণ্ট ছিষ্টেম দিয়া আছে। ইয়াত যদি চাবলৈ যাওঁ ৰেডিঅ', মিডিয়া, ফোন, লগতে মেপ, নেভিগেশ্যন গোটেইখিনি আপোনালোকৰ ইয়াত আহে, ব্লুটুথ চুটুথ গোটেইখিনি আপোনালোকৰ এইখিনি আহে। অলপ লেগি পাছত বস্তুখিনি লেগি হয়। আৰু ইয়াত যদি চাবলৈ যায় ইয়াৰ আপোনালোকৰ অক্স আৰু ইউ এছ বি ছিষ্টেমখিনি আহে, ইয়াত এ চিৰ ছিষ্টেমটো আহে, ইয়াত এ চি আৰু গোটেই ইয়াত এ চি হিটাৰ গোটেইখিনি আছে। আৰু এইপিনে যদি চাবলৈ যায় এইপিনে আপোনালোকৰ হেজাৰ্ড লেম্প, পাৱাৰ উইণ্ডৰ বটন, এইপিনে আপোনালোকৰ লক আনলকৰ গোটেই ছিষ্টেমটো দিয়া আছে। আৰু এইপিনে যদি চাবলৈ যায় সম্পূৰ্ণ আপোনালোকৰ ডেছ অৰ্থাৎ স্পীডোমিটাৰ, লগতে আপোনালোকৰ 85979 চলিছে, ইয়াত আপোনালোকৰ ফিউল গেজ, ইয়াত গোটেইখিনি ছিষ্টেম দিয়া আহে। এইপিনে যদি চাবলৈ যায় ইয়াত ক্লাইম্বাৰৰ আপোনালোকৰ ব্ৰেণ্ডিং ইয়াত আহে, ক্লাইম্বাৰৰ বেজিং ইয়াত দিয়া আছে,
Ranualt or your branding. Ek dui duta apunalokor parking airbag dia ase logote iar glove box eneko dhoronor uporoto eta toloto eta glove box dia ase etia jodi ami iar hei jodi sabole jao orthat ki kiman ki kot ki features ase features jodi sabole jao etia hole safety orthat safety features or kotha kobole jao jodi abs center locking power door lock child safety lock dual airbag আর তার পিছত ডে নাইট আপোনাৰ মিৰৰ প্যাসেঞ্জাৰ সাইড মিৰৰ সিট বেল ওয়ার্নিং তাৰ পিছত এডজাস্টেবল সিট ইঞ্জিন ইমোবিলাইজাৰ ইঞ্জিন চেক ওয়ার্নিং ইবিডি তাৰ পিছত এইখিনি আপোনালোকৰ জি মানে ফিচাৰ্স সেফটি ফিচাৰ্সত আহে গতিকে এনেকুৱা ধৰণৰ এই গোটেই সিস্টেমটো এতিয়া যদি আমি ইয়াৰ বেগ দৰলৈ যাবলৈ চেষ্টা কৰোঁ আৰু ইয়াত আছে আপোনালোকৰ বনেট খোলা লিভাৰটো ইয়াত এনেকুৱা ধৰণৰ আপোনালোকৰ ব্লেক এণ্ড আপোনালোকৰ যি কমলা কালাৰ আছে কমলা কালাৰত এইখিনি দিয়া আছে লগতে মেনুৱেলি আপোনালোকৰ ৰোল ডাউন কৰিব লগা আপোনাৰ এই চিষ্টেমটো দিয়া আছে মেনুৱেলি ৰোল ডাউন আৰু এইপিনে যদি চাবলৈ যাওঁ এইপিনে এইটো চিষ্টেম দিয়া আছে এইপিনে যদি চাওঁ এইপিনে আপোনালোকৰ সম্পূৰ্ণ ফেব্ৰিকত দিয়া আছে নৰ্মেল আপোনালোকৰ বেঞ্চ চিট টাইপৰ ইয়াত কোনো ধৰণৰ ধৰক এচি ভেণ্ট নাই এনেকুৱা ধৰণৰ নৰ্মেল আৰু আপোনালোকৰ সম্পূৰ্ণ সেই দিয়া আছে আগপিনে পিছপিনে সক চাৰিও পেলাই আপোনালোকৰ যি তাৰমানে মানে হেডৰুম লেগৰুমৰ কথা যদি ক'বলৈ যাওঁ ইয়াৰ আণ্ডাৰ হিচাপত একদমেই নাই বুলি ক'ব পাৰি আণ্ডাৰ হিচাপত বাকী নি ৰুম লেগৰুম পায় আপোনালোকৰ হেডৰুমো পায় ইয়াত আপোনালোকৰ এডজাষ্টেবল মানে হেডৰেষ্ট নাই চাৰিওটা ফিক্স হেডৰেষ্টে দিয়া আছে লগতে আপোনালোকৰ চাৰিটা যি আপোনালোকৰ কি চিট বেল্ট দিয়া আছে আৰু যদি চাই ইয়াত আপোনালোকৰ চাইল্ড চেফটি লক আহে এতিয়া আহিল মেইন ইয়াত যি আপোনাৰ কি কয় ইঞ্জিন পাৱাৰ ফিগাৰৰ কথা ক'বলৈ যাওঁ যদি তেতিয়াহ'লে ইঞ্জিনত আপোনালোকৰ আহে 1 লিটাৰৰ আপোনালোকৰ ইঞ্জিন আহে দেখুৱাই দিছোঁ খুলি 1 লিটাৰ আপোনালোকৰ 3 চিলিণ্ডাৰ ইঞ্জিন আহে 67 BHP পাৱাৰ আৰু 91 নিউটন মিটাৰ আপোনালোকৰ টৰ্ক প্ৰডিউচ কৰে এনেকুৱা ধৰণৰ আপোনালোকৰ সম্পূৰ্ণ চিষ্টেমটো দিয়া আছে ইয়াত সম্পূৰ্ণ চিল পেক ইঞ্জিন বুলি ক'ব লাগিব ইয়াৰ যদি দামৰ কথা ক'বলৈ যাওঁ প্ৰাইচটো প্ৰায় 340,000 ইয়াৰ যিটো প্ৰাইচ ইয়াৰ প্ৰাইচ কোৱা হৈছে আৰু নেগচিয়েবল হৈ যাব ইয়াত আপোনালোকে আহিব পাৰে স্বাগত মটৰছত আপোনালোকে আহিব পাৰে আৰু ইয়াত আপোনালোকৰ ফোন নম্বৰো দিয়া আছে গোটেইখিনি গতিকে এনেকুৱা ধৰণৰ চিষ্টেম যদি ভিডিঅ'টো চাই ভাল লাগিল ভিডিঅ'টো লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে ধন্যবাদ থেংক ইউ চ' মাছ লাভ ইউ অল